স্মৃতিত থাকে চলং শৰাইঘাটৰ দীঘল দীঘলে আহিলে এইবিলাক কথা মনত পৰি যায়। আজি যাবলৈ লৈছোঁ আমি এটা মজা জেগাত। জেগাটো হৈছে আমাৰ আমিন গাঁৱত আছে এটা বৌদ্ধ বিহাৰ। বৰ ধুনীয়াকৈ এটা বৌদ্ধ মূৰ্তি এটাও তাত বনাই থোৱা আছে আৰু ধুনীয়া মানে মজা। আৰু এই শৰাইঘাটৰ দলংখনৰ পৰা বেছি দূৰ নহয়, 4-5 কিলোমিটাৰ হ'ব। তালৈকে আমি আজি এইটো বৌদ্ধ বিহাৰ। বেছি সোমাব নালাগে, মেইন ৰোডৰ কাষতে। এইটো মেইন ৰোড, ইয়াৰ পৰা তেনেই ওচৰতে আছে। এইখন গেটখন আগতে হয়তো দিছিলে চাগে ইয়াত গাড়ী চাড়ী এইবিলাক সোমাবলৈ। আজিকালি নিদিয়ে নেকি, তলা লাগি আছে। এতিয়া আমি সৰু গেটখনেদি সোমাই যাম, সেইফালেদি যাব লাগিব। চ' লেটছ গ'। বন্ধ আছে নহয় গেটখন, এতিয়া সোমাবলৈ নাপাওঁ। গেট বন্ধ নহ'ব, বন্ধ এখন। ইমান আশা দেখাই আহিলোঁ, এতিয়া আহি বুলি লেটছ গ' কিবাই হৈ থাকিলে দেখোন। এইখনে বন্ধ। এইখনেদি সোমাই যাব পাৰিম বুলি ভাবিছিলোঁ, এতিয়া বন্ধ হৈ থাকিলে। চ' আজি যোৱাই নহ'ব, এনেই আহিলোঁ। ইমান আশাত আহিছিলোঁ, এতিয়া যোৱা নহ'ব আৰু এনেকৈ হ'লে। এনেকৈ কি হ'ব আজি, চাওঁ যদি পাৰোঁ বেলেগ জেগাত যাম। এতিয়া ভাবি লওঁ ওচৰত আৰু কি আছে ধুনীয়া জেগা, তাতে যাম। কিন্তু কি ক'ম, দিন বেয়া আছিলে, চব বন্ধ আছে। সেইকাৰণে আজি ওচৰতে আৰু এটা এইটো নতুনকৈ ৱাটাৰফল এটা ওলাইছে বুলি শুনিছোঁ। সেইকাৰণে এতিয়া আজি ৱাটাৰফলটোকে এতিয়া চাবলৈ যাম, কেনেকুৱা হয় কি কথা। ধুনীয়া হ'ব লাগে ৱাটাৰফলটো মোৰ হিচাপ মতে। কি হয় আৰু চাবলৈ যাওঁ ৱাটাৰফলটোকে। এতিয়া মই আছোঁহি নৰ্থ গুৱাহাটীৰ এটা প্ৰসিদ্ধ মন্দিৰত। এইটো হৈছে শ্ৰী শ্ৰী dirgheswari মন্দিৰ। এয়া মোৰ পিছফালে এইটো dirgheswari মন্দিৰ দেৱালয়। এই উত্তৰ গুৱাহাটীৰ এই dirgheswari মন্দিৰটোৰ কাষতে বুলি ক'ব পাৰি, বেছি দূৰ নহয়। ইয়াৰ পৰা দৌল গোবিন্দ মন্দিৰটো ওচৰত হয়। আৰু এই দৌল গোবিন্দ মন্দিৰৰ পৰাতো তেনেই কাষতে লাগি আছে। যোনবিলাকে আহিছে হয়তো গম পাইছে, কাষত আছে কানাই বৰশী বোৱা শিল। গতিকে সময় পালে নৰ্থ গুৱাহাটীৰ এই জেগাখিনিলৈ আহিবলৈ ভাল, কাৰণ বৰ ধুনীয়া শান্ত ঠাণ্ডা পৰিৱেশ এটা। আৰু ইয়াৰ পৰা dirgheswari মন্দিৰটো অলপ পাৰ হৈ এটা ৰাস্তা সোমাই গৈছে। সেই ৰাস্তাটোদি গ'লে তাত এটা ৱাটাৰফল আছে, সেইটো বাকা ৱাটাৰফল হয়। সেইটো এটা ভাল চাবলগীয়া জেগাই, চাব পাৰি মানে, ধুনীয়া জেগা হয়। এতিয়া ব'লক চাওঁগৈ আমি dirgheswari মন্দিৰটো কেনেকুৱা কি হয়। ময়ো আজি ফাৰ্ষ্ট টাইম আহিছোঁ, সেইকাৰণে মোৰ লগতে লেটছ গ'। এইখন হৈছে মূল গেটখন, শ্ৰী শ্ৰী dirgheswari দেৱালয় ইয়াত লিখা আছে। এতিয়া ধুনীয়াকৈ চিৰিয়েদি সোমাই যাব লাগিব আমি। ইয়াৰ পৰিৱেশটো বৰ ধুনীয়া। এইবিলাক চাৰিওফালে পাহাৰ, মন্দিৰৰ এইটো পাহাৰৰ অলপ ওপৰত আছে। এইটো মেইন ৰোডটো হয়। এইফালে আমি এতিয়া সোমাই যাম খোজকাঢ়ি। চিৰি কিন্তু বহুতখিনি আছে ইয়াত, খোজেৰে গৈ থাকিম আৰু ভৰি হয়তো বিষাই যাব পাৰে। ঠাণ্ডা, ইমান গৰমতো ইয়াত আহি অকণমান ঠাণ্ডা ঠাণ্ডা অনুভৱ এটা হৈছে। ভাল জেগা, সুন্দৰ।
এফালে যদি আহে কেতিয়াবা তেতিয়া ওচৰতে আৰু আছে ৱাৰ মেমৰিয়েলটো ইয়াৰ ওচৰতে আছে ৱাৰ মেমৰিয়েল তাত শৰাইঘাটৰ যুদ্ধৰ কিছু আভাস দিবলৈ চেষ্টা কৰিছে ধুনীয়া ধুনীয়া ষ্টেচু তাত বনাই থৈছে সেইবিলাকেদিও আহিব পাৰিব চাব পাৰিবহি এইটো প্ৰথমে সোমাই আহি ইয়াত গণেশ বাবাৰ মূৰ্তি এটা শিলত কাটি থোৱা আছে এইটো বৰ ধুনীয়াকৈ শিলটোত তেওঁলোকে কাটি দিছে ইয়াৰ কাষতে আৰু আছে চাব পাৰি এইবিলাকো মূৰ্তি আছিলে কিন্তু চাফা নাই কৰা শিলত কটাই হয় ধুনীয়া ইয়াৰ কাষতে আৰু এটা আছে ৰাস্তাতে এইটো হনুমান মন্দিৰ হয় হনুমান মন্দিৰ ইয়াতো হনুমানৰ মূৰ্তি শিলতে খোদিত আছে এইটো ধুনীয়া মন্দিৰত পূজা কৰা সময় হৈছে চাগে বজাই আছে এইটো আমি আহি পাইছোহি এতিয়া শ্ৰী শ্ৰী dirgheswari দেৱালয় এইখনেদি সোমাই যাব লাগিব ভিতৰলৈ ইয়াতে ধুনীয়াকৈ লিখা আছে এখন শিলালিপি ইমান স্পষ্টকৈ মই ধৰিব পৰা নাই আখৰখিনি এইটো dirgheswari মন্দিৰটো এই dirgheswari মন্দিৰটো বনাইছিলে আহোম স্বৰ্গদেউ শিৱসিংহই মূলতঃ আচলতে এইটো এটা শক্তিপীঠ হয় ইয়াত দুৰ্গা পূজাৰ কাৰণে ই বেছিকৈ পপুলাৰ হয় দুৰ্গা পূজাৰ ছিজনত ইয়ালৈ যদি আহে ভাল পাব বহুত দূৰ দূৰৰ পৰা মানুহবিলাক আহে চাবলৈ চ' সেইটো এটা বেষ্ট ছিজন আৰু ইয়াত আহিবলৈ আৰু ইয়াত বহুত ধুনীয়া ধুনীয়া মূৰ্তি কিছুমান শিলত কাটি থোৱা আছে যিমানটো পাৰিছোঁ দেখাম আৰু এইটোৱে আছে মন্দিৰটো
চিৰিত উঠি পূৰা ঘামি গ'লোঁ, অলপ ফেফনি আহি গৈছে, বহুতখিনি চিৰি বগাব লাগে সঁচাকৈ। এতিয়া যিমানটো পাৰোঁ দেখালোঁ, চেষ্টাটো কৰিলোঁ ইয়াতে। তেনেকৈ আছে, বহুত ভাল, ধুনীয়া জেগা, সময় পালে আহিব। ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক এটা মাৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব, যাতে নতুন নতুন ভিডিঅ'বিলাক পাই থাকে। এতিয়া আমি যাম বাকা ৱাটাৰফলটোলৈ, যোনটোলৈ বুলি আহিছিলোঁ। ইয়াৰ পৰা ওলাই আমি গৈ আছোঁ এতিয়া বাকা ৱাটাৰফল। আহি পাইছিলোঁ আমি এতিয়া এই বাকা ৱাটাৰফলটো, কিন্তু ইয়াত কাম চলি আছে আৰু পানী তেনেকৈ অহা নাই, বৰ বেছি পানী। ইয়াত ওপৰত হয়তো তেনেকৈ বান্ধি থৈছে আৰু বৰষুণ দিয়া নাই, সেইকাৰণে পানী নাই। এইটো মোৰ পিছফালে আছে ৱাটাৰফলটো, আপোনালোকে চাব পাৰিব। এইবিলাক কাম চলি আছে আচলতে, আৰু ইয়াতে তেওঁলোকে ৰিজৰ্ট টাইপৰ ধুনীয়াকৈ বনাইছে। এইফালে যেতিয়া অপেনিং হ'ব তেতিয়া গোটেই বছৰটোৱে পানী থাকিব ইয়াত, কিন্তু এতিয়া তেনেকৈ পানী চানী থকা নাই বৰকৈ। দিনটোৱে চাগে আজি বেয়া আছিলে, সেইটো কাৰণে নাপালোঁ। আৰু যদি আহিব বিচাৰে আপোনালোকে, মই এড্ৰেছটো কৈ দিছোঁ। জালুকবাৰীৰ ফালৰ পৰা যদি আহে তেতিয়া গৌৰীপুৰ হৈ আপোনালোকে সোমাব পাৰিব, ৰাস্তাটো ভাল গৌৰীপুৰ হৈ অলপ, নহ'লে চাংচাৰিৰ ফালেদি সোমাব পাৰিব, চাংচাৰিৰ পৰা। আৰু এটা ৰাস্তা আছে, সেইটো শ্বৰ্টকাট হয়। নতুন ৰৌপৱেটোৱেদি আহিলে আপোনালোকে পাব, তাত দৌল গোবিন্দ মন্দিৰটো পাব। দৌল গোবিন্দ মন্দিৰৰ পৰা অলপ আগলৈ আহিব লাগিব, এইটো ছাইডে সেইফালেদি আহি আৰু মাজতে dirgheswari মন্দিৰটো পাব, dirgheswari মন্দিৰো চাব পাৰিব। কেতিয়াবা সময় পালে এফালে আহিবলৈ ভাল হ'ব আৰু তেনেকৈ। এতিয়া অলপমান দেখাই দিছোঁ এইটোকে, এইটো টাইমটো অলপ গণ্ডগোল হ'ল, নহ'লে ভালমতে দেখাব পৰা গ'লহেঁতেন। এতিয়া হ'ব, মই দেখাই দিছোঁ বাৰু বাকীখিনি। এইফালে আহিবলৈ আটাইতকৈ বেষ্ট ৰাস্তাটো হৈছে শৰাইঘাট দলংখনৰ কাষেদি আমিনগাঁও হৈ যোনটো ৰাস্তা আহিছে। ৰাস্তাটো বহুত ধুনীয়া ৰাস্তা হয়, আহল বহল, ধুনীয়া, আহি ভাল পাব সেইফালেদি আহিলে। এইটো এইফালে ভাল হয়। এইবিলাক বনাইছে ধুনীয়া ধুনীয়াকৈ তেওঁ। এতিয়া এখন ৰিজৰ্ট টাইপে হ'ব, যেতিয়া অপেনিং হ'ব আহি ভাল লাগিব সেইখিনি। ইয়াত আৰু বেক চাইডে হেৰিটো ৱাটাৰফল।